পথে শান্তি মৃত্যুঞ্জয় যিশু তুমি শান্তিদাতা করো তোমাক আমি আরাধনা তোমার কাহলে তুমি দিয়া পরিত্রাণ লভি বলে আহুনিত তোমার কাহলে তুমি দিয়া পরিত্রাণ লভি বলে শালোম শালোম প্ৰিয় শ্ৰোতা বন্ধু সকলোলৈ প্ৰভু যীশুখ্ৰীষ্টৰ নামেৰে নমস্কাৰ জনাই শান্তিৰ বাণী এই অনুষ্ঠানটিলৈ আদৰণি জনাইছোঁ। আহক এই পবিত্ৰ বাণী শুনি সকলোৱে আশীৰ্বাদ প্ৰাপ্ত হওঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ খ্ৰীষ্টীয় বাৰ্তা সম্বন্ধে। এই বিষয়টোৰ বাবে আমি শাস্ত্ৰ অংশ বাইবেলৰ পৰা আমি লৈছোঁ প্ৰথম যোহনৰ পত্ৰ এক অধ্যায় একৰ পৰা চাৰি পদ। আদিৰে পৰা যি আছিল, আমি যি শুনিলোঁ, নিজ চকুৰে দেখিলোঁ, যিহক চালোঁ আৰু নিজ হাতেৰেও চুলোঁ, অৰ্থাৎ জীৱনৰ বাক্যৰ বিষয়ে, সেই জীৱন প্ৰকাশিত হ'ল আৰু আমি দেখিলোঁ আৰু সাক্ষ্য দিছোঁ। আৰু সেই যি জীৱন পিতৃৰ আগত আছিল আৰু আমাৰ আগত প্ৰকাশিত হ'ল, সেই অনন্ত জীৱনৰ সংবাদ তোমালোকক দিছোঁ। যি আমি দেখিলোঁ আৰু শুনিলোঁ তাৰে সংবাদ আমাৰে সৈতে তোমালোকৰো সহভাগিতা হ'বলৈ তোমালোককো দিছোঁ। আৰু আমাৰ যি সহভাগিতা, সেই পিতৃৰ আৰু তেওঁৰ পুত্ৰ খ্ৰীষ্টে সৈতে সহভাগিতা। আৰু আমাৰ আনন্দ যেন সম্পূৰ্ণ হয় তাৰ কাৰণে আমি এইবোৰ কথা লিখিছোঁ। ইয়াতে আমি প্ৰথম কথা পাওঁ, খ্ৰীষ্টীয় বাৰ্তাৰ মূল বিষয় হৈছে খ্ৰীষ্ট। ইয়াত আৰম্ভ কৰিছে আদিৰ পৰা যি আছিল, কি আছিল ইয়াত কোৱা নাই। সাধাৰণতে এটা বাক্যত প্ৰথমে ছাবজেক্ট, তাৰপিছত ভাৰ্ব, অবজেক্ট থাকে, কিন্তু ইয়াত অবজেক্টটো আগে আনিছে, উদ্দেশ্যটো আগে আনিছে, আদিৰে পৰা যি আছিল। আৰু ইয়াতে শেষৰ ফালে ক'ব বিচাৰিছে খ্ৰীষ্টে সৈতে সহভাগিতা, অৰ্থাৎ এই সংবাদৰ, অৰ্থাৎ খ্ৰীষ্টীয় বাৰ্তাৰ মূল বা সাৰ মৰ্ম, সাৰ বস্তু হৈছে খ্ৰীষ্ট, অৰ্থাৎ যীশুখ্ৰীষ্ট। যেনেকৈ ই এটা বিস্কুটৰ পেকেট, ইয়াৰ পেকেটটো দেখিবলৈ ধুনীয়া, সেই ধুনীয়া দেখি আপুনি নিকিনে, কিন্তু আপোনাক লাগে ইয়াৰ ভিতৰত কি আছে, বিস্কুট আছে। এই পেকেটটো খুলিলে বিস্কুট ওলাব, সেইটো কণ্টেণ্ট বুলি কোৱা হয়, ইয়াৰ ভিতৰত যিটো আছে। অৰ্থাৎ খ্ৰীষ্টীয় বিশ্বাসৰ, খ্ৰীষ্টীয় বাণীৰ, বাৰ্তাৰ কণ্টেণ্ট, অৰ্থাৎ মূল বস্তু, সাৰ মৰ্ম হৈছে খ্ৰীষ্ট, যীশুখ্ৰীষ্ট। সেয়েহে ইয়াত ক'ব বিচাৰিছে আদিৰে পৰা যি আছিল, আদিৰে পৰা আছিল বুলি কৈছে। তাৰপিছত আকৌ কৈছে ইয়াত আদিৰে পৰা আছিল, অৰ্থাৎ যি আছিল আদিৰে পৰা। আদিৰে পৰা মানে কিমান আদিৰে পৰা? পৃথিৱী সৃষ্টি পূৰ্বৰ পৰা, প্ৰথম মানুহ আদমৰ সৃষ্টি পূৰ্বৰ পৰা, অৰ্থাৎ ঈশ্বৰত আৰম্ভ। অৰ্থাৎ যি আদিৰে পৰা আছিল বুলি কৈছে, ইয়াৰ ইতিহাসহে ঢুকি নোপোৱা। আন কথাত ক'বলৈ গ'লে যাৰ বিষয়ে কৈছে, অৰ্থাৎ এই বাৰ্তাৰ মূল বিষয় বা সাৰ মৰ্ম হৈছে যীশুখ্ৰীষ্ট, তেওঁ হৈছে সনাতন। বহুতে ভাবে যে খ্ৰীষ্টীয় বিশ্বাস, যীশুখ্ৰীষ্ট অহা 2000 বছৰ হৈছে, তাৰপৰাহে খ্ৰীষ্টীয় বিশ্বাসৰ কথা, তাৰ আগতে নাছিল, তেনে নহয়। অৰ্থাৎ যীশুখ্ৰীষ্টক যিসকলে বিশ্বাস কৰে তেওঁবিলাকেও জানিব লাগে, আৰু বাইবেলেও কৈছে যাৰ বিষয়ে কৈছে সেইজনা অনাদি কালৰ পৰাই আছে। সেইকাৰণে কৈছে
আদিৰে পৰা অৰ্থাৎ তেওঁ নিত্য পৰম্পৰা সনাতন চিৰ সনাতন সেইকাৰণে কৈছে আদিৰে পৰা যি আছিল। তাৰপিছত কৈছে আমি দেখিলোঁ শুনিলোঁ হাতেৰে চুলোঁ, আকৌ কৈছে যে পিতৃ আছিল আমাৰ আগত প্ৰকাশিত হ'ল, আমি দেখিলোঁ শুনিলোঁ, এইটো বাৰে বাৰে কৈছে। অৰ্থাৎ যাৰ বিষয়ে কৈছে তেওঁ কাৰোবাৰ পৰা শুনি কোৱা নহয়, তেওঁ নিজৰ ব্যক্তিগত অভিজ্ঞতা অৰ্থাৎ যীশুখ্ৰীষ্টৰ লগত থকা তেওঁৰ এজন শিষ্য প্ৰিয় শিষ্য জোহনে লেখা এয়া পত্ৰ হয়, এই বাণী হয়। সেয়েহে তেওঁ নিজে এজন আইউইটনেছ, তেওঁ এজন সাক্ষ্য হয় মানে সাক্ষী হয়, তেওঁ নিজে লগত আছিল, যীশুৰ লগত আছিল, 3.5 বছৰ তেওঁ শিষ্য হৈ আছিল আৰু তেওঁ লিখিছে। সেয়েহে ইয়াত তেওঁ ক'ব বিচাৰিছে যীশুখ্ৰীষ্ট এজন ঐতিহাসিক ব্যক্তি, ঐতিহাসিক অৰ্থাৎ কাল্পনিক ব্যক্তি নহয়, মায়া নহয়। মায়া এনেকুৱা ধৰক আপুনি আন্ধাৰ ৰাতি বাটেৰে খোজকাঢ়ি গৈ আছে, বাটত ধৰক এডাল ৰছী বা গৰু বন্ধা পঘা পৰি আছে, ৰছীডাল বেকা হৈ বেকা বেকি হৈ পৰি আছে, আৰু আপুনি ওচৰত গৈ পাই দেখিছে চক খাই দিছে, ভয় খাইছে, সাপ নেকি, ভয় খাই গৈছে। আৰু একেবাৰে ওচৰত গৈ দেখিছে এইটো লৰ চৰ হোৱা নাই, ওচৰত গৈ চাইছে এইটো সাপ নহয় ৰছীহে, দেখাত সাপ। যীশুখ্ৰীষ্ট তেনেকুৱা নহয়, অৰ্থাৎ তেওঁ কিবা ছায়া মায়া, কিবা সপোন, কিবা অবাস্তৱ, কিবা কিংবদন্তী গল্প নহয় বা এটা দৰ্শনৰ বিষয়ে নহয়, তেওঁ হৈছে ঐতিহাসিক ব্যক্তি, সম্পূৰ্ণ মানুহ হৈ জন্মিছিল, মানুহৰূপে আছিল, খাইছিল, বৈছিল, পিন্ধিছিল, উৰিছিল, কথা পাতিছিল, আনন্দ কৰিছিল, দুখ কৰিছিল, সুখ কৰিছিল, বেজাৰ কৰিছিল, পিয়াহ লাগিছিল, ভোক লাগিছিল, সম্পূৰ্ণ তেওঁ মানুহ, যাৰ বিষয়ে কৈছে যীশুখ্ৰীষ্ট হৈছে প্ৰকৃত মানৱ, প্ৰকৃত মানৱ আৰু আনহাতে প্ৰকৃত সত্য ঈশ্বৰ। আমি জন্মৰ পূৰ্বে নাছিলোঁ, আমাৰ পিতৃ জন্মৰ পূৰ্বে ক'তো নাছিলে, কিন্তু যীশুখ্ৰীষ্ট প্ৰায় 2000 বছৰ পূৰ্বে জন্ম হৈছিল, কিন্তু তেওঁ প্ৰকৃততে আজন্ম, জন্ম হোৱাৰ 1000 বছৰ পূৰ্বৰ পৰাই অনাদি অনন্ত কালতে ঈশ্বৰৰ লগত আছিল। নিৰ্দিষ্ট সময়ত তেওঁ যি বাক্য বুলি কোৱা হৈছে, বাক্য অৱতাৰ ৰূপ অৰ্থাৎ সম্পূৰ্ণ মানৱ হৈ এই পৃথিৱীলৈ আহিল। আৰু ইয়াত বুজাবলৈ বিচাৰিছে যে যীশুখ্ৰীষ্ট ঐতিহাসিক হয়, হিষ্টৰিকেল, ইতিহাস, ঐতিহাসিক ব্যক্তি। আৰু ইয়াত কৈছে অনন্ত জীৱন, তেওঁৰ আগমনৰ উদ্দেশ্যই হৈছে অনন্ত জীৱন। অনন্ত মানে কেতিয়াও শেষ নোহোৱা জীৱন, অৰ্থাৎ যি জীৱন তেওঁ দিবলৈ আহিল সেই জীৱন আমি ইয়াত পাওঁ, এই পৃথিৱীতে, এই ধৰণীতেই, এই বাস্তৱ জীৱনতেই। আৰু সেই জীৱন শেষ নহয়, সিপাৰেও, মৃত্যুৰ সিপাৰেও অনন্তকাল ঈশ্বৰৰ লগত থকা জীৱন, সেই জীৱনৰ বাবে তেওঁ আহিছিল। আৰু সেই জীৱনৰ বাতৰি বা বাণী এই লেখক তেওঁ প্ৰিয় শিষ্য জোহনে জনাব বিচাৰিছে। গতিকে খ্ৰীষ্টীয় বিশ্বাসৰ, খ্ৰীষ্টীয় বাণী বা বাৰ্তাৰ সাৰমৰ্ম বা কণ্টেণ্ট বা মূল বিষয় হৈছে যীশুখ্ৰীষ্ট, যি এজন ঐতিহাসিক ব্যক্তি, আমাৰ পৰিত্ৰাণৰ বাবে, অনন্ত জীৱনৰ বাবে, বিশ্ববাসীৰ বাবে আহিল, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে, আৰু সকলোৰে বাবে তেওঁ অকাতৰে কালভাৰী ক্ৰুচত তেওঁ মৃত্যু বৰণ কৰিলে, প্ৰায়চিত্ৰকাৰী মৃত্যুৰ বিনিময়ত আমাৰ পৰম পবিত্ৰ ঈশ্বৰৰ লগত আমাৰ সান্নিধ্য, পৰম মিলন হয়। সেই উদ্দেশ্যেই যীশু আহিল, আৰু তেতিয়াই আমাৰ অনন্ত জীৱন, প্ৰচুৰ জীৱন, ভৱিষ্যতে স্বৰ্গতেই নহয়, বৰ্তমানে পৃথিৱীত, আৰু তাৰ সম্পূৰ্ণতা, পৰিপূৰ্ণতা তেওঁৰ পুনৰগমনত, তেওঁৰ ৰাজ্যত বা স্বৰ্গত। ঈশ্বৰে সকলোকে অনুগ্ৰহ আশীৰ্বাদ কৰক। আমাৰ সৈতে যোগাযোগ কৰিবলৈ আমাৰ ফোন নং 8403051236 আৰু
00232228010 আমাৰ ইমেইল আইডি salumabc2022@gmail.com ধন্যবাদ।